বনলতা সেন। হাজাৰ বছৰ ধৰি মই বাট বুলিছোঁ পৃথিৱীৰ পথত। সিংহল সমুদ্ৰৰ পৰা ঘন অন্ধকাৰৰ মালয় সাগৰত অনেক ঘূৰিছোঁ মই বিম্বিসাৰ অশোকৰ ধূসৰ জগতত। তাত আছিলোঁ মই আৰু দূৰ অন্ধকাৰৰ বিদৰ্ভ নগৰত। ক্লান্ত মই প্ৰাণী এটি, চাৰিওফালে জীৱনৰ ফেনিল সমুদ্ৰ। খন্তেক মোক দিছিল শান্তি নাটোৰৰ বনলতা সেনে। চুলি তেওঁৰ ঘোৰ অন্ধকাৰৰ বিদিশাৰ নিশা, মুখ তেওঁৰ শ্ৰাৱস্তিৰ কাৰুকাৰ্য। সুদূৰ সমুদ্ৰত হাল ভাঙি যি নাবিকে হেৰুৱাইছে দিশ আৰু সেউজীয়া ঘাঁহৰ দেশ যেতিয়া তেওঁৰ চকুত পৰে ডালচেনি দ্বীপৰ ভিতৰ, তেনেদৰেই দেখিছোঁ তেওঁক অন্ধকাৰত। কৈছে তেওঁ, ইমান এদিন আছিল ক'ত? পক্ষীৰ সজাৰ দৰে চকু তুলি নাটোৰৰ বনলতা সেন। সমস্ত দিনৰ শেষত নিয়ৰৰ শব্দৰ দৰে সন্ধ্যা আহে, পাখিৰ তাপৰ গোন্ধ মচি পেলায়। পৃথিৱীৰ সকলো ৰং নিগৰি পাণ্ডুলিপিৰ কৰে আয়োজন। তেতিয়া গল্পৰ বাবে জোনাকীৰ ৰং জিলমিল। চৰাইবোৰ বাসলৈ আহে, সকলো নদীয়ে শেষ কৰে এই জীৱনৰ সকলো লেনদেন। থাকে মাথো অন্ধকাৰ, সন্মুখৰ অপেক্ষা বনলতা সেন।